এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড়। সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি দিছপুৰৰ জনতা ভৱনত অনুষ্ঠিত এখন সভাত ডিমা হাছাও আৰু কাৰ্বি আংলং জিলাৰ দুৰ্গম অঞ্চলসমূহত সৌৰচালিত লাইট প্ৰদান কৰে। আধ্যামিক গুৰু শ্ৰী শ্ৰী ৰবিশংকৰৰ আৰ্ট অব লিভিং সংস্থাই আগবঢ়োৱা এই সৌৰচালিত লাইটসমূহ মুখ্যমন্ত্ৰীগৰাকীয়ে আজি প্ৰতীকীভাৱে পাহাৰীয়া জিলাকেইখনলৈ পঠিয়ায়। ইয়াৰ উপলক্ষে আয়োজিত এখন সভাত ভাষণ দি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে আৰ্ট অব লিভিঙে 2013 চনৰ পৰা 760 গাঁৱৰ 3000 গৃহ সামৰি লাইট এট হোম বুলি এটা প্ৰকল্প আৰম্ভ কৰিছিল। এই প্ৰকল্পৰ অধীনত সংস্থাটোৱে অৰুণাচল, মেঘালয়, মণিপুৰ আৰু অসমৰ বহু ঠাইত লাইটৰ যোগান ধৰিছে। বিজুলী নোহোৱা ঠাইত সৌৰচালিত লাইটৰ যোগান দি জনসাধাৰণৰ জীৱন ধাৰণৰ মান উন্নত কৰাত সহায় কৰাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে আধ্যামিক গুৰু শ্ৰী শ্ৰী ৰবিশংকৰক অসমবাসীৰ হৈ কৃতজ্ঞতা জ্ঞাপন কৰে। অৰুণাচল প্ৰদেশৰ টাৱাং সীমান্তত চীনা সৈন্যৰে হোৱা সংঘৰ্ষত ভাৰতীয় পক্ষৰ কোনো লোক হতাহত হোৱা নাই। লোকসভাত আজি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এই কথা প্ৰকাশ কৰিছে। এটা বিবৃতিত শ্ৰীসিঙে কয় যে চীনা সৈন্যই যোৱা 9 ডিচেম্বৰত টাৱাং খণ্ডৰ ইয়াংছে এলেকাৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰে অনুপ্ৰৱেশৰ চেষ্টা কৰাৰ লগতে একপক্ষীয়ভাৱে স্থিতাৱস্থা পৰিৱৰ্তন কৰাৰ চেষ্টা কৰিছিল। এনে পৰিস্থিতিৰ ফলত উভয় পক্ষৰ মাজত হোৱা মুখামুখি সংঘাতক ভাৰতীয় সেনাই সাহসেৰে প্ৰতিহত কৰি চীনা সেনাক উভতি যাবলৈ বাধ্য কৰায়। এই ঘটনাত উভয় পক্ষৰ কেইজনমান জোৱান আহত হয়। মন্ত্ৰীগৰাকীয়ে কয় যে যোৱা 11 ডিচেম্বৰত দুয়োটা বাহিনীৰ স্থানীয় কমাণ্ডাৰসকলৰ মাজত ফ্লেগ মিটিং অনুষ্ঠিত হৈছে আৰু এই বৈঠকত চীনা সৈন্যক এনে কাৰ্যকলাপৰ পৰা বিৰত থকাৰ লগতে সীমান্তত শান্তি আৰু সুস্থিৰতাৰ পৰিৱেশ বৰ্তাই ৰাখিবলৈ আহান জনোৱা হৈছে। উল্লেখযোগ্য যে আহত হোৱা ভাৰতীয় সেনা জোৱান কেইজন গুৱাহাটীৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। ৰাজ্য চৰকাৰে অহা 16 ডিচেম্বৰৰ পৰা পৰ্যায়ক্ৰমে বিশেষ টীকাকৰণ অভিযানৰ দ্বিতীয় সংস্কৰণ আৰম্ভ কৰিব। এই সংস্কৰণৰ অধীনত দুবছৰ বয়স পৰ্যন্ত যিসকল শিশুৰ নিয়মীয়া টীকাকৰণ ব্যৱস্থাৰ অধীনত সম্পূৰ্ণ টীকাকৰণ হোৱা নাই তেনে শিশুক পৰ্যায়ক্ৰমে বিশেষ টীকাকৰণ অভিযানৰ জৰিয়তে সামৰি লোৱা হ'ব। অহা 17 জানুৱাৰীত দ্বিতীয় পৰ্যায়ত আৰু 16 ফেব্ৰুৱাৰীত তৃতীয় পৰ্যায়ত বিশেষ টীকাকৰণ অভিযানৰ জৰিয়তে প্ৰতিষেধক প্ৰদান কৰা হ'ব। উল্লেখযোগ্য যে বিশেষ টীকাকৰণ অভিযানৰ অধীনত গৰ্ভৱতী মহিলাসকলৰ বাবেও TD প্ৰতিষেধক প্ৰদানৰ ব্যৱস্থা কৰাৰ লগতে MR প্ৰতিষেধক নোপোৱা 2-5 বছৰ বয়সৰ শিশুৰ বাবেও অতিৰিক্ত প্ৰতিষেধকৰ ব্যৱস্থা কৰা হৈছে। শিৱসাগৰ জিলাত আজি 2022 বৰ্ষৰ ডঃ ভীমৰাও আম্বেদকাৰ আদৰ্শ সন্মান প্ৰদান অনুষ্ঠান আয়োজন কৰা হয়। এই উপলক্ষে শিৱসাগৰ নগৰৰ ঐক্য কাৰ্যালয়ত আয়োজিত এটা অনুষ্ঠানত জিলাখনৰ অতিৰিক্ত উপায়ুক্ত তথা ৰাজ্য চৰকাৰৰ কৰ্মশ্ৰী বঁটাপ্ৰাপক বিতুপন নেওগক ডঃ ভীমৰাও আম্বেদকাৰ আদৰ্শ সন্মান প্ৰদান কৰা হয়। শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ উদ্যোগত সংবিধান প্ৰণেতাগৰাকীৰ মৃত্যুদিনৰ লগত সংগতি ৰাখি এই বিশেষ সন্মান প্ৰদান অনুষ্ঠানৰ আয়োজন কৰা হয়। শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ বিশিষ্ট লেখক নবীন বৰুৱালৈ 2021-22 বৰ্ষৰ সন্তোষ কুমাৰ কৰ্মকাৰ ৰাজ্যিক বঁটা আগবঢ়াইছে। 18 ডিচেম্বৰত গুৱাহাটীত আয়োজিত এটা অনুষ্ঠানত এই বঁটা প্ৰদান কৰা হ'ব। এই বঁটাত এখন স্মাৰক, সম্বৰ্ধনা পত্ৰ, চেলেং চাদৰ, ফুলাম গামোচাসহ নগদ 25,000 টকা আছে। উল্লেখযোগ্য যে ৰাজ্যখনৰ বিভিন্ন খণ্ডলৈ অৰিহণা আগবঢ়োৱা একোগৰাকী প্ৰতিভাৱান ব্যক্তিক উৎসাহিত কৰাৰ লগতে শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ উদ্যোগত তথা সন্তোষ কুমাৰ কৰ্মকাৰৰ পৰিয়ালৰ সহযোগত এই বঁটা প্ৰদান কৰি অহা হৈছে। ৰাজ্যৰ বিভিন্ন জিলাৰ লগতে কাৰ্বি আংলং জিলাতো চৰকাৰৰ সুশাসন সপ্তাহ পালনৰ প্ৰস্তুতি চলোৱা হৈছে। সেই অনুসৰি আজি ডিফুৰ আৱৰ্ত ভৱনত এখন প্ৰস্তুতি সভাৰ আয়োজন কৰা হয়। সভাত জিলা উপায়ুক্ত মধুমিতা ভাগৱতীয়ে সুশাসন সপ্তাহত চৰকাৰৰ দ্বাৰা গ্ৰহণ কৰা সুশাসন সম্পৰ্কীয় বিভিন্ন পদক্ষেপৰ বিষয়ে ৰাইজক অৱগত কৰোৱাৰ উদ্দেশ্যে সজাগতা কাৰ্যসূচীৰ আয়োজন কৰিবলৈ আহান জনায়। সমগ্ৰ দেশতে ৰাজহুৱা অভিযোগৰ নিষ্পত্তি তথা গাঁও পৰ্যায়ত চৰকাৰৰ উন্নত মানৰ সেৱা প্ৰদানৰ লক্ষ্যৰে 19 ডিচেম্বৰৰ পৰা 25 ডিচেম্বৰলৈ সুশাসন সপ্তাহৰ আয়োজন কৰা হৈছে। কাটাৰত অনুষ্ঠিত ফিফা বিশ্বকাপ ফুটবল প্ৰতিযোগিতাৰ প্ৰথমখন ছেমিফাইনেল আজি অনুষ্ঠিত হ'ব। লুচেইল আইকনিক ষ্টেডিয়ামত আজি নিশা 12:30 বজাত হ'বলগীয়া প্ৰথমখন ছেমিফাইনেলত আৰ্জেণ্টিনা ক্ৰোৱেছিয়াৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। আনহাতে কাইলৈ নিশা 12:30 বজাত হ'বলগীয়া দ্বিতীয়খন ছেমিফাইনেলত ফ্ৰান্স মৰক্কোৰ সন্মুখীন হ'ব। প্ৰতিযোগিতাৰ ফাইনেল খেলখন দেওবাৰে খেলোৱা হ'ব।